কৃষ্ণ লেচাৰী পাছে মহামত হস্তিশয় গন্ধযুত মদ জলবয় লিপি আছে ভালে ৰাজবা তখেহি জলে অধজ শীত কৰি বনক তৰুণ শাৰী শাৰী পূৰ্ণ কুম্ভ পাতি থৈয়া সে ফল ফুলে পিন্ধি নাৰত্ন বৰবাস অলংকাৰে কৰিলা সুগন্ধ চন্দনে কুমকুমে মণ্ডিত কায় নৰ নাৰীগণ ফুৰে ৰংগে অপকাশে নগৰ তাৰ সংগে নিস্তাৰন্তে যায় মাধৱ ৰগুণ গাই হে ৰাম শ্যামৰে মণ্ডিত দন্ত পান্তি অঘিত প্ৰদীপ কৰে কান্তি শাৰী শাৰীয়াতি জলে পতি ঘৰে ঘৰে ৰাম গৰু ধূপৰ আধুস্মচয় অকুণ্ড খৰজলে বাজ হয়
পাতাকা পঙ্কতি তাতে তিকান্তি কৰে গৃহৰ ওপৰে হেমঘট আশাৰে শাৰী শোভৈ ফট ফট আৰজতৰ সিংহ জ্বলে ৰদৈ পাখে যুধিষ্ঠিৰ নৃপ তিৰপুৰ আহোমৰ নেপাপ হোৱে দূৰ দেখি তুষ্ট ভলা ভকত ভয় নাশে মনুষ্যৰ দুয়ো নয়নৰ পাত্ৰ প্ৰিয়তৰ কৃষ্ণ আশী ভোলা শুনিলা আজুবতী গৃহকৰ মমানে পৰিহৰি কৃষ্ণ দেখিবা ৰংগ কৰি আতিয়া থেবে থে চলি গৈ লাখে থানে হেৰাৰত যায় যদুপতি আখনে আকুল ভয়লায়াতি কত নারী গণে দিলে কভি